আজিৰ সাধুটোৰ নাম হৈছে একতাই বল এজন চিকাৰী আছিল তেওঁ জাল পাতি পখী ধৰে এদিনাখন চিকাৰীজনে পখী ধৰিবলৈ জাল পাতিছিল জালৰ ওপৰত চিকাৰীয়ে ধান ছটিয়াই দিছিল এজাক পাৰ চৰায়ে আকাশত উৰাৰ সময়ত এই ধান দেখা পালে ধান খাবলৈ পাৰ চৰাইৰ তলটো জালৰ ওপৰত পৰা মাত্ৰাকে জালত বন্দী হৈ পৰিল যিমানে জোতা পুতি বেছি কৰিলে সিমানে সিহঁত জালত ভালকৈ বন্দী হ'ল পাৰ চৰাইয়ে দল দল বান্ধি চলে দলত থাকে এজন দলপতি দলপতিয়ে পাৰবোৰক ক'লে তোমালোকে মনে মনে থাকা চিকাৰি আহিছে এটা পাৰই কান্দি কান্দি কৈ উঠিল তেনেহ'লে উপায় এতিয়া আমি কি কৰিম চিকাৰী আহি সকলোকে ধৰি পেলাব দলৱতী পাৰই ক'লে এই জালখন সৰু ডাঙৰ নহয় মাথো সেই মাথো সেয়ে নহয় জালখন পাতল গধুৰ নহয় সেয়ে আমি সকলোৱে মিলি একেলগে জালখন থুতাৰে উৰাই লৈ দূৰলৈ গুচি যাম চিকাৰী তালৈ যাব নোৱাৰিম তাৰপিছত আমি জালৰ পৰা বাহিৰ হ'ম দলৱতী পাৰৰ কথা সকলোৱে শুনে মানে পাৰবোৰৰ একেলগে জালখন ঠোতেৰে ধৰি ডেউকা মেলি উৰি গ'ল দূৰলৈ চিকাৰীয়ে পাৰবোৰৰ একতা দেখি অবাক হৈ গ'ল তেওঁ বুজিলে একতাই পল সকলোৱে এক হৈ চলিলে বিপদ কাটি যায় ধন্যবাদ